নমস্কাৰ বন্ধু-বান্ধৱীসকল আপোনাৰ সকলোকে স্বাগতম জনাইছো বিশ্বাসী বন্ধুৰ অন্যটি গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ বন্ধু-বান্ধৱীসকল এছএছচি তৰফৰ পৰা আকৌ এটি নটিফিকেশ্যন আহিছে নটিচ আহিছে নতুনকৈ ৰিকুইটমেণ্ট ওলাইছে আসাম ৰাইফলছৰ গতিকে আপোনালোকে সবিশেষ ভিডিঅ'টো চাব সবিশেষ জনাম আপোনালোকক তাৰ আগতে যদি আপোনালোকে বিশ্বাসী বন্ধু চেনেলটো আজি নতুন আহিছে বা প্ৰথম তেনেহ'লে বিশ্বাসী বন্ধু চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব কাৰণ বিশ্বাসী বন্ধুত আপোনালোকে দৰকাৰী আৰু লাগতিয়াল ভিডিঅ' সময় পাব তো বন্ধু-বান্ধৱীসকল কনষ্টেবল জিডি ইন চেন্ট্ৰেল আৰ্ম Police Force CAPFS SSF Rifleman GD in Assam Rifles and Sepoy in Narcotics Control Bureau Examination 2022 এখন নোটিফিকেশন আইছে আপোনালোক চাওক এপ্লাই ডেট আৰম্ভ হৈছে 27 তাৰিখৰ পৰা আৰু লাষ্ট ডেট হ'ব আপোনাৰ 30 তাৰিখ নৱেম্বৰ 30 তাৰিখলৈকে আপোনালোকৰ লাষ্ট ডেট থাকিব লাষ্ট ডেট এণ্ড টাইম আপোনালোকে এপ্লাই কৰা ৰিসিভ আপোনাৰ অনলাইন পেমেন্ট কৰা 30 তাৰিখে আপোনাৰ লাষ্ট ডেট হ'ব গতিকে বন্ধু-বান্ধৱীসকল আপোনালোকে পলম নকৰি আহকচোন এই এক্সামটোৰ বিষয়ে সবিশেষ জানো এই এক্সামটো হ'ব আপোনাৰ কম্পিউটাৰ বেচিক হ'ব আপোনাৰ বহুতে এক্সাম হয়তো দি পাইছে যিসকলে এছএছসি এক্সাম দিছে তেওঁলোকে হয়তো গমে পায় কম্পিউটাৰ বেচিছত হ'ব ওএমআৰ সিট ইয়াতে ব্যৱহাৰ নহয় গতিকে আপোনালোকে এপ্লাই কেনেকৈ কৰিব মই কৈ দিছোঁ আপোনালোকে প্ৰথম এছএছসি মেইন ৱেবছাইটলৈ আহিব লাগিব তাতে আপোনাৰ যদি ৰেজিষ্টাৰ নাই ৰেজিষ্টাৰ কৰি ল'ব প্ৰথমতে আৰু তাৰ পিছত আপোনালোকে লগইন কৰিব লাগিব লগইন কৰাৰ পিছত আপোনালোকে আপোনাৰ মেইন যিটো আপোনাৰ ৱেবছাইট তাতে আপোনালোকে দেখা পাব যে এপ্লাই তাৰ পিছত আপোনালোকে এপ্লাই কৰিব লাগিব প্ৰসেছ আপোনাৰ ইয়াতে দেখুৱাই দিছে ধুনীয়াকৈ আপোনালোকৰ পে স্কেল হ'ব 18000 ৰ পৰা 56900 আৰু ইয়াতে আছে বিএসএফৰ আছে আপোনাৰ টোটাল আপোনাৰ কিমান পোষ্ট আছে ইয়াতে 24205 টা পোষ্ট আছে টোটাল আপোনালোকে এপ্লাই কৰিব পাৰে 24369 টা পোষ্ট আছে টোটাল গ্ৰেণ্ড টোটাল বুলি কৈছে ইয়াতে আপোনালোকে চাওক আৰু আপোনাৰ এপ্লাই কৰাৰ সময়ত কি লাগিব আপোনাক কৈছো আপোনাৰ পাছপোৰ্ট সাইজ ফটো লাগিব সিগনেচাৰ লাগিব আৰু আপোনাৰ মাৰ্কশিট সাৰ্টিফিকেট কিন্তু লাগিবই আপুনি এজ লিমিট কিমান হ'ব আপোনাৰ 18 পৰা ইয়াতে মই আপোনাক দেখুৱাই দিছো এজ লিমিটটো এজ লিমিট আপোনাক দেখুৱাইছে 1 মিনিট ৰ'ব মই আপোনাক দেখুৱাই আছো সবিশেষ নটিফিকেশনটো আপোনালোকে পঢ়িলে গম পাব আপোনালোকে কেনেকৈ এপ্লাই কৰিব স্যাম্পলও দিছে ইয়াতে আপোনালোকক ধুনীয়াকৈ দিছে তেওঁলোকে যাতে আপোনালোকৰ কোনো ধৰণৰ প্ৰবলেম নহয় আপোনালোকৰ কম্পিউটাৰ বেচিছত এক্সাম হ'ব গমে পাইছে আপোনালোকৰ কিমান মাৰ্কৰ এক্সাম হ'ব বা কিমান সময় থাকিব চাওক ইয়াতে আপোনাৰ কি আহিব মই সিলেবাসখনো দিছো সিলেবাস থাকিব আপোনাৰ জেনাৰেল ইন্টেলিজেন্স এণ্ড ৰিজনিং জেনাৰেল নলেজ এণ্ড জেনাৰেল এৱাৰনেছ এলিমেণ্টাৰী মেথমেটিক্স আৰু ইংলিছ আৰু হিন্দী এইকেইটাৰ ভিতৰত আপোনালোকৰ কোৱেশ্চন থাকিব 20 আপোনাৰ কিমান কোৱেশ্চন থাকিব চাওকচোন 40-80 টা কোৱেশ্চন থাকিব 40 নম্বৰ কে জেনাৰেল ইন্টেলিজেন্স 40 নম্বৰ থাকিব জেনাৰেল নলেজত 40 নম্বৰ এলিমেণ্টাৰী মেথমেটিক্সত 40 নম্বৰ ইংলিছ আৰু হিন্দীত 40 নম্বৰ 60 মিনিটৰ সময় 1 ঘণ্টা সময় পাব আপোনালোকে 1 ঘণ্টা সময় দেখিনি আপোনালোকে দিব লাগিব আপোনালোকৰ সেন্টাৰ ক'ত পৰিব গুৱাহাটীত গমে পাইছে গুৱাহাটীত আছে আপোনালোকৰ বেলেগ ইয়াতে সেন্টাৰসমূহ আছে আপোনালোকে চাই ল'ব ধুনীয়াকৈ সেন্টাৰসমূহ দিয়া আছে নটিফিকেশন আপোনালোকে চাব আৰু ফিজ পেমেন্ট আপোনাৰ 100 টকা বেছি নহয় 100 টকা আপোনালোকে এপ্লাই ফিজ লাগিব 100 টকাৰ আপুনি এপ্লাই ফিজ এছএছসি দিব লাগিব অনলাইন পেমেন্ট কৰিব লাগিব আৰু অফলাইনো কৰিব পাৰে চালানৰ জৰিয়তে চালানৰ অফলাইন ডেট আপোনাৰ 30 তাৰিখ লাষ্ট ডেট গতিকে বন্ধু-বান্ধৱীসকল খুবেই ভাল খবৰ আপোনালোকৰ বাবে কাৰণ এছএছসি পৰীক্ষা যিসকলে ভাবি আছিল দিম বুলি এছএছসি সিজিএলও বৰ্তমান পৰীক্ষা হ'ব আৰু খুবেই কম সময় আছে হাতত আৰু এছএছসি সিজিএলৰ বাহিৰৰ অন্য এটি আকৌ ৰিকুইটমেণ্ট ওলাইছে এইটো গতিকে আপোনাৰ এজ লিমিট লাগিব 18 পৰা 23 বছৰৰ ভিতৰত আপোনাৰ এজ লিমিট বিচাৰিছে তেওঁলোকে ইয়াতে এপ্লাই কৰিব পাৰে আপোনাৰ ইয়াতে এপ্লাই কৰিব মেইন তাৰিখ হৈছে 2/1/1997 যিসকলৰ ডেট অফ বাৰ্থ সেইসকলে ইয়াতে এপ্লাই কৰিব পাৰিব আৰু তাৰ বোধে নোৱাৰে গতিকে বন্ধু-বান্ধৱীসকল আপোনালোকক 18 পৰা 23 বছৰৰ ভিতৰত যিসকল আছে তেওঁলোকে এপ্লাই কৰক খুবেই ভাল এটা এক্সপেৰিয়েন্স হ'ব যিসকলে ইউপিএসসি কাৰণে প্ৰিপেয়াৰ কৰি আছে এছএছসি পৰীক্ষাটো তেনেকুৱাই গতিকে এটা এক্সপেৰিয়েন্স হ'ব ইফালে চাকৰি পাক বা নাপাক কিন্তু এক্সপেৰিয়েন্সটো মেইন আপোনালোকে নিশ্চয়কৈ পাবই এছএছসি পৰীক্ষা ইমানো টাফ নহয় যিমান ভাবিছে ভালকৈ প্ৰিপেয়াৰ কৰিলে পাব গতিকে ভালকৈ প্ৰিপাৰেচন চলাওক আৰু এপ্লাই কৰক
অল দ্য বেষ্ট সকলোকে ভিডিঅ'টো ইমানেই আছিল আশা কৰোঁ আপোনালোকে কিবা নহয় কিবা এটা বুজিব পাৰিছোঁ শিকাব পাৰিছোঁ যদি আপোনালোকে কিবা বুজি পোৱা নাই মোক কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো পাৰিলে লাইক কৰি দিব শ্বেয়াৰ কৰি দিব কমেণ্ট কৰিব আৰু বিশ্বাসী বন্ধু চেনেলটো যেতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আজিলৈ মানে উন্নত ভিডিঅ'ত আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে জয় হিন্দ জয় অসম